কোন বাটেৰে কোনখন পূজা চাবলৈ যাব আপুনি? কোন পথত নো এন্ট্রি? কোন পথেৰে যাব আপুনি? আমাৰ সাংবাদিকে দেখুৱাব পূজা চাবলৈ যোৱা বাট। আৰপি ৰোডৰ ক্ষেত্ৰত প্ৰশাসনে জাৰি কৰিছে নীতি নিৰ্দেশ। বেলতলাৰ বজাৰৰ যি পথছোৱা আছে তাত হ'ব কেৱল ওৱান ৱে। আদাবাৰীৰ ভিতৰত সোমাব নোৱাৰিব দুৰ্গা পূজাৰ কেইদিনত। জু ৰোডৰ পৰা গণেশগুৰি অভিমুখে প্ৰৱেশ কৰিব নোৱাৰিব পূজাৰ দিনটোত এখনো বাণিজ্যিক বাহন। পল্টন বজাৰ বা গণেশগুৰিলৈকে যাব নোৱাৰিব, তাৰ বিপৰীতে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা ISBTত পাৰ্কিং কৰিব পাৰিব। পাণ্ডুঘাটৰ পৰা আদাবাৰী অভিমুখে যাম বুলি ভাবিছে, তেনেহ'লে আপুনি বাছি ল'ব লাগিব মালিগাঁও চাৰিআলি। শাৰদীয় বতৰত এতিয়া পূজা পূজা লাগিছে সকলোৰে মনত। শৰতৰ ক্ষণত দোলাত উঠি অহা দেৱীয়ে প্ৰাণ পাব মৃন্ময় প্ৰতিমা। প্ৰতিখন পূজা কমিটি সাজু ভক্ত দৰ্শনাৰ্থীক আদৰিবলৈ। পাছে গাড়ীখন লৈ পূজা চাবলৈ যোৱা মানেই মানিব লাগিব কঠোৰ নিৰ্দেশনা। গুৱাহাটীৰ ট্ৰেফিক পুলিচে প্ৰকাশ কৰিলে দীঘলীয়া নিৰ্দেশনা। এই দুৰ্গা পূজাৰ বতৰত কোনটো পথত থাকিব নো এণ্ট্ৰি? গুৱাহাটীৰ কোন পথ হ'ব ওৱান ৱে? গণেশ মন্দিৰৰ পৰা গণেশগুৰিলৈ ওৱান ৱে হ'ব ডক্টৰ আৰপি ৰোড। আৰপি ৰোডৰ ক্ষেত্ৰত প্ৰশাসনে জাৰি কৰিছে নীতি নিৰ্দেশ। সেই অনুসৰি দুপৰীয়া 2 বজাৰ পৰা নিশা 2 বজা পৰ্যন্ত ওৱান ৱে থাকিব আৰপি ৰোড। 9 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ প্ৰযোজ্য হ'বলগীয়া নিৰ্দেশনাত আছে বহু নিষেধাজ্ঞা। ঘৰৰ পৰা গাড়ীখন লৈ ওলাই আহোঁতে জানিলো এই নীতি নিয়ম। পূজাৰ কেইদিন বশিষ্ঠ চাৰিআলিৰ পৰা ভৱেন্দ্ৰনাথ শইকীয়া পথছোৱাত নচলিব কোনো চিটি বাছ। বিশেষকৈ বেলতলাৰ বজাৰৰ যি পথছোৱা আছে তাত হ'ব কেৱল ওৱান ৱে। ঠিক একেদৰে ভেটাপাৰাৰ পৰা বেলতলা তিনিআলি অভিমুখে আহিব পাৰিব বাহনসমূহ। চিটি বাছত নিষেধাজ্ঞা থকাৰ উপৰিও আটাইকেইটা পথতে বেলতলাক কেন্দ্ৰ কৰি হ'ব ওৱান ৱে। নামনিৰ পৰা ৰাজধানী গুৱাহাটীৰ প্ৰৱেশদ্বাৰ জালুকবাৰী আদাবাৰীত থাকিব বিশেষ নিৰ্দেশনা। নামনিৰ পৰা অহা প্ৰত্যেকখন যাত্ৰীবাহী তথা বাণিজ্যিক বাহনৰ শেষ আস্থান হ'ব আদাবাৰী। আদাবাৰীৰ ভিতৰত সোমাব নোৱাৰিব দুৰ্গা পূজাৰ কেইদিনত। 9 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ বাহাল থাকিব এই নিৰ্দেশনা। গুৱাহাটীৰ ব্যস্ত জু ৰোডত বাহন চলাচলত থাকিব কেতবোৰ নিষেধাজ্ঞা। জু ৰোডৰ পৰা গণেশগুৰি অভিমুখে প্ৰৱেশ কৰিব নোৱাৰিব পূজাৰ দিনটোত এখনো বাণিজ্যিক বাহন। গুৱাহাটীৰ মাজেৰে যোৱা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাহন চলাচলত অহা 5 দিনৰ বাবে থাকিব ট্ৰেফিক ব্যৱস্থা। অৰ্থাৎ দুৰ্গা পূজাৰ সময়ছোৱাত গুৱাহাটী মহানগৰ বিভিন্ন প্ৰান্তৰ পথসমূহ ওৱান ৱে হৈ থকাৰ সমান্তৰালভাৱে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতহে উজনি আৰু নামনিক সংযোগ কৰা পৰিলক্ষিত হ'ব। মালিগাঁও আৰু পাণ্ডু এলেকাৰ পূজা চাবলৈ গ'লেও আপুনি পৰিব পাৰে বিপদত। যান বাহন আৰক্ষীৰ কঠোৰ দৃষ্টি থাকিব পাণ্ডু পথত, আৰু সেই পাণ্ডু পথেৰে যদি আপুনি যায় তেনেহ'লে আপুনি ৰুহত পৰিব যান বাহন আৰক্ষীৰ। VIP সচল হেঙেৰাবাৰী নুনমাটি নাৰেঙ্গীৰ ব্যস্ত পথত গাড়ী চলাচলতো থাকিব কিছু বাধা। VIP ৰোডৰ পৰা নুনমাটি হৈ চানমাৰি হৈ খাৰাপৰলৈ চলিব বাছসমূহ। পিছে পূজাৰ বতৰত স্বাভাৱিক থাকিব ব্যস্ত GS ৰোডত বাহন চলাচলৰ ব্যৱস্থা। তাৰ মাজতো আহিছে কিছু নীতি নিৰ্দেশনা। দুৰ্গোৎসৱৰ সময়ত গুৱাহাটী মহানগৰী GS ৰোডত চলাচল কৰিব নোৱাৰিব কোনো ধৰণৰ বাণিজ্যিক তথা গধুৰ যান বাহন। অহা 5টা দিনত পূজাৰ উৎসৱত ডুব যাব এইখন ৰাজধানী গুৱাহাটী মহানগৰী। কি দিন কি নিশা, ব্যস্ততাৰ অন্তহীন দুৰ্দান্ত ৰঙৰ মাদকতাত বিলীন হ'ব আপোনাৰ আপোন গুৱাহাটী। শাৰদীয় দুগোৎসৱ ৰঙৰ মতলীয়া হ'ব ভক্তৰ লগতে দৰ্শনাৰ্থীৰ। গুৱাহাটী প্ৰযোজ্য হ'বলগীয়া ট্ৰেফিক ছিগনেলসমূহ মানি চলক আপুনি। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।